ওখুন বাসা ওখিলাত হোয়া মারা বসন ও করা উদ্ধারা হুন বাসা হিলাত হোয়া মারা বসন বাসা হিলাত আমার বসন ও নরক করিয়াস হরহাল ভাড়া কোন বাসা হিলাত আমার বসন ও বিয়া তাই করু কিন্তু বাসা তোমার দ্বারা পুত্র হলে যাম সর্বপুরে হুন বাসা হিলাত আমার বসন হুন বাসা হিলাত আমার বসন ও নরক করিয়াস হরহাল ভাড়া কোন বাসা হিলাত আমার বসন বুপা হিলাত এ ভোলানাথক তপ কৰা ও পুত্ৰৰ কাৰণে এ বংশ ৰক্ষা কৰা বাসা আমার বসনে ও বংশ ৰক্ষা কৰা বাসা আমার বসনে কি বংশ ৰক্ষা পুত্ৰৰ কাৰণে তপ কৰিব লাগে নাই নাই এই কথা হ'ব এই নোৱাৰে ও কথা শুনি খিলাত মুনি হৈ আচৰিত হৈলা কথা শুনি খিলাত মুনি আচৰিত হৈলা কথা শুনি খিলাত মুনি আচৰিত হৈলা এই সৰগখন ভাঙি যেন আকাশ কৰিলা সৰগখন ভাঙি যেন পাতাল পৰিলা খিলাত মুনিয়ে ভাবে কি আচৰিত কথা মই সন্তান জন্ম দিব লাগে মোৰ পুত্ৰই এই নৰকত পৰি থকা পিতৃপুৰুষসকলক উদ্ধাৰ কৰিব ই কেনেকৈ সম্ভৱ মইতো বিয়া নকৰাও এই দৈব্যবাণী শুনি হিলাত ও নিৰুপায় হৈলা এ তল মূৰ কৰি মুনি চিন্তিব লাগিলা তল মূৰ কৰি মুনি চিন্তিব লাগিলা এ পিতৃপুৰুষ যদি উদ্ধাৰ হয় ও মোহৰ কাৰণে এ সমস্ত ত্যাগ কৰিম মোহৰ জীৱনে সমস্ত ত্যাগ কৰিম মোহৰ জীৱনে ও শিলাত মুনি তপ কৰে ও শিৱৰ ওচৰে শিলাত মুনি তপ কৰে শিৱৰ ওচৰে এ তুষ্ট হোৱা ভোলানাথ তোমাৰ কাৰণে তুষ্ট হোৱা ভোলানাথ তোমাৰ কাৰণে
তপ কৰে শিলাত মুনি শিৱৰ ওচৰে তপ কৰে শিলাত মুনি শিৱৰ ওচৰে কমনে তপ কৰে পুত্ৰৰ কাৰণে তপ কৰে শিলাত মুনি শিৱৰ ওচৰে তপ কৰে শিলাত মুনি শিৱৰ ওচৰে ও তপ কৰে শিলাত মুনি শিৱৰ ওচৰে কমনে তপ কৰে বহু বছৰ তপ কৰে দুখে অনাহাৰে বহু বছৰ তপ কৰে দুখে অনাহাৰে দুষ্ট হৈ ভোলানাথে দিলা দাৰিখানা তপ কৰে শিলাত মুনি শিৱৰ ওচৰে তপ কৰে শিলাত মুনি শিৱৰ ওচৰে ও তপ কৰে শিলাত মুনি শিৱৰ ওচৰে কমনে তপ কৰে পুত্ৰৰ কাৰণে ও তপ কৰে শিলাত মুনি শিৱৰ ওচৰে ত্ৰিশূল জটাধাৰী শিৱ উপস্থিত হৈলা হায় হায় ত্ৰিশূল জটাধাৰী শিৱ উপস্থিত হৈলা হায় হায় কি বিপদ হৈছে তোমাৰ ও দিগ্ৰে কোৱা কি বিপদ হৈছে তোমাৰ ও তোমাৰ তপত তুষ্ট হলো কলো সত্য কৰি হায় হায় ও তোমাৰ তপত তুষ্ট হলো কলো সত্য কৰি হায় হায় যি খোজা তাকে দিম মই বিলম্ব নকৰে যি খোজা তাকে দিম মই বিলম্ব নকৰে শিলা দে বুলন্ত প্ৰভু বিপদে পৰিছো বিপদে পৰিছো ও পুত্ৰ এক দিয়া প্ৰভু ভিক্ষাকে মাগেছো ও পুত্ৰ এক দিয়া প্ৰভু
ভোলানাথ তুমি মোক এটি অমৰ আৰু তোমাৰ সদক অযৌনিজ পুত্ৰ প্ৰদান কৰা কাৰণ মোৰ পুত্ৰ জন্মিলেহে মোৰ পূৰ্বপুৰুষসকল নৰকৰ পৰা মুক্তি পাব তথাস্তু এই তথাস্তু বুলি আহিব অন্তৰ্ধান হৈলা এ বৰ পাইখিলা ধুনীৰ আনন্দ মিলিলা বৰ পাইখিলা ধুনীৰ আনন্দ মিলিলা ও বৰ পাইখিলা ধুনীয়ে যজ্ঞ কৰিম বুলি মুনি মনতে ভাবিলা নাঙলেৰে যজ্ঞ ভূমি চাফ কৰি গলা বৰ পাইখিলা মুনিয়ে নাঙলৰ ফালত লাগি যজ্ঞ ভূমিৰ পৰা তেজ দীপ্ত শিশু এটি ওলাই আহিলা তেজ দীপ্ত শিশু এটি ওলাই আহিলা ভয়তে শিলাত মুনি নাঙলেৰি দিলা সূৰ্যৰ পোহৰ পৰি শিশু উজ্বলি উঠিলা সূৰ্যৰ পোহৰ পৰি শিশু উজ্বলি উঠিলা বাপৰে বাপ কি আচৰিত কাণ্ড দেখলোৱে হয় এ দৌৰিব লাগিলা মুনি এৰিয়া নাঙল দৌৰিব লাগিলা মুনি এৰিয়া নাঙল ভয়তে মুনিবৰে কম্পে ধৰা থৰ ভয়তে মুনিবৰে কম্পে ধৰা থৰ পিতা পিতা বুলি শিশু দৌৰিব লাগিলা পিতা পিতা বুলি শিশু দৌৰিব লাগিলা পিতা পিতা বুলি শিশু দৌৰিব লাগিলা
সময়ত আকাশৰ পৰা দৈব্যবাণী শুনা গ'ল, হে মুনিবৰ শিলাত, এইজনে তোমাৰ ভূমিপুত্ৰ, তুমি এই শিশুটিক ডাঙৰ দীঘল কৰিবা আৰু তাৰ নাম ৰাখিবা নন্দী, আৰু তাৰ নাম ৰাখিবা নন্দী। ওয়ে ও শিশুলৈ শিলাত মুনিয়ে গমন কৰিলা, শিশগণে শিশুটিক পালন কৰিলা, শিশগণে শিশুটিক পালন কৰিলা। এই কথা চাৰিওফালে প্ৰচাৰ হৈলা, চেনেল পেহী ভোলাৰ মাকক কৰিব লাগিলা, চেনেল পেহী ভোলাৰ মাকক কৰিব লাগিলা। হে বাই, এ বায়ে, কিয়ে মানে বাচা, এ দেশখন ৰখাতলে গৈছা, হে বাই, এ কি যজ্ঞ পাতে মুনি মাতিছ এই বাছত, কি যজ্ঞ পাতে মুনি মাতিছ হাই, কি যজ্ঞ পাতে মুনি মাতিছ হাই, কি যজ্ঞ পাতে মুনি মাতিছ হাই। আমি শুনাও নাছিলো দেখাও নাছিলো যা, ভালত লাগি বোলে এটা চলি আহিছিল, মাটি ফুটি কেনেকৈনো পুত্ৰ উপজায়, মাটি ফুটি কেনেকৈনো পুত্ৰ উপজায়, বৰ আচৰিত কথা দেই বাই। কেৰপাহঁতৰ নন্দক দেখা নাই, পূজা পাতল কৰি কতই পুত্ৰ পোৱা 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 নাই, আধা বয়স যায় কতৰ পুত্ৰ কন্যা নাই, আধা বয়স যায় কতই পুত্ৰ কন্যা নাই, আধা বয়স যায় কতৰ পুত্ৰ কন্যা নাই, আধা বয়স যায় কতই পুত্ৰ কন্যা নাই। এই 5 বছৰত শাস্ত্ৰ পণ্ডিত সবেও জানিলা, তাকো দেখি শিলাত মুনিৰ আনন্দ মিলিলা, তাকো দেখি শিলাত মুনিৰ আনন্দ মেলা, যেতিয়া নন্দীৰ বয়স 7 বছৰ হৈলা, মিশ্ৰ আৰু বৰুণ মুনি আশ্ৰমে আহিলা, যেতিয়া নদীৰ বয়স 7 বছৰ হৈলা, মিশ্ৰ আৰু বৰুণ মুনি আশ্ৰমে আহিলা, উত্তম আসনে বহি শিলাত মুনিৰ সংগে, নানা শাস্ত্ৰ কথা পাতে হৰষিত মনে, যেতিয়া নদীৰ বয়স 7 বছৰ হৈলা, আৰু বৰুণ মুনি আশ্ৰমে আহিলা, হে দুয়ো মুনি বোলে বন্ধু, তুমি ভাগ্যৱান, কপালৰ লিখন মতে পালা পুত্ৰ ধন, কপালৰ লিখন মতে পালা পুত্ৰ ধন, হে ৰূপবান গুণবান ই মহাপণ্ডিত হব, এই পুত্ৰই বন্ধু তোমাৰ বংশ ৰাখিব, এই পুত্ৰই বন্ধু তোমাৰ শৰণ ৰাখিব,
পিতৃপুৰুষ সকলোকে উদ্ধাৰ কৰিব এই পিতৃপুৰুষ সকলোকে উদ্ধাৰ কৰিব ও নন্দী কাষত বহুৱাই লৈ অ মুনিদয়ে কয় এই 5 বছৰতে পণ্ডিত হলি মানিলো ভীষ্ম 5 বছৰতে পণ্ডিত হলি মানিল ভীষ্ম মুনিয়ে কয় এ ধৰ্ম বুদ্ধি হওক বাচা অ গুৰু ভক্তি হয় হৃদয়ত শ্ৰদ্ধা ভক্তি সদায় থাক হৃদয়ত শ্ৰদ্ধা ভক্তি সদায় থাক অ কথা শুনি ভক্ত নন্দী হৈ আনন্দিত হৈলা কথা শুনি ভক্তজনে আনন্দিত হৈলা কথা শুনি ভক্তজনে আনন্দিত হৈলা হে প্ৰণাম কৰি দুয়ো মুনি আশীষ বিচাৰিলা হে প্ৰণাম কৰি দুয়ো মুনি আশীষ বিচাৰিলা এই কথাত হিলাত মুনি ঐ আচৰিত হৈলা এ মুনিগণৰ আগে যাই কহিবে লাগিলা ও মুনিগণৰ আগে যাই কহিবে লাগিলা তপ সিদ্ধি সত্যবাদী ঋষি মোৰ পুত্ৰ জ্ঞানী হবা দিলি আচৰিত হলো মই বুজিহে নাপালো
কষ্ট কৰি ডাঙৰ কৰিলো অতদিনে কষ্ট কৰি ডাঙৰ কৰিলো এবছৰ আছে বছৰ আজিয়ে জানিলো এবছৰ আছে বছৰ আজিয়ে জানিলো এই সৰখন ভাঙি যেন মাথাটা পৰিলা এ ভাগ্যক ঠিয়াই মুনিবৰে জন্মকে এৰিলা ভাগ্যক ঠিয়াই মুনিবৰে জন্মকে এৰিলা ও মোৰ বাচানন্দী মৃত্যু হ'ব বাচাটোৰ বেছি দিন নাই ও মোৰ বাচানন্দে মৃত্যু হ'ব বাচাতো বেছি দিন নাই মৃত্যু হ'ব বাচাতো বেছি দিন নাই ও নহ'ব উদ্ধাৰ পিতৃপুৰুষ পৰি ৰ'ব পাপীৰ জীৱন বহু আশা কৰি পালিলো বাচাটোক যাবি বাচাই আমাকয়ে ৰিয়ায়ে ও মোৰ বাচানন্দী মৃত্যু হ'ব বাচাটোৰ বেছি দিন নাই ও মোৰ বাচানন্দে মৃত্যু হ'ব বাচাতো বেছি দিন নাই মৃত্যু হ'ব বাচাতো বেছি দিন নাই ও কান্দি কান্দি শিলাত মুনি সাগৰি পৰিলায় সাগৰে পৰিলা পিতৃক চাই আনন্দী চিন্তি বেলা বেলা পিতৃক চাই আনন্দী চিন্তি বেলা বেলা হে পিতৃক লক্ষ্য কৰি নন্দী মনতে ভাব এ কিয় পিতাই কান্দি থাকে এককে নগৰ ও কিয় পিতাই কান্দি থাকে এককে নগৰ নন্দী বোলে পিতা তোমাৰ কিনো দুখ হ'ল নন্দী বোলে পিতা তোমাৰ কেনে দুখ হ'ল হে বাচানন্দী ও সকলোবোৰ কথা নন্দীক পাতি পাতি কওঁ সকলোবোৰ কথা নন্দীক পাতি পাতি কয় কথা শুনি নন্দী পাছে হৈ আচৰিত হৈলা কথা শুনি নন্দী পাছে আচৰিত হৈলা কথা শুনি নন্দী পাছে আচৰিত হৈলা হে কৰ জোৰে পিতৃ লাগে কহিবে লাগিলা হে কৰ জোৰে পিতৃ লাগে কহিবে লাগিলা ও পিতা ও
মৃত্যুক জয় কৰি পিতা অতাৰিলো মই। তোমাৰ পুত্ৰ নন্দী মই জানিবা নিশ্চয়। তোমাৰ পুত্ৰ নন্দী মই জানিবা নিশ্চয়। পিতা চৰণে ধৰিছো মই। ও মুনি বোলে বাছা তোৰ এবছৰ নাই অতি শীঘ্ৰে মৃত্যু তোৰ জানি আছো মই। অতি শীঘ্ৰে মৃত্যু তোৰ জানি আছো মই। কি ভাবি কৈছা মোৰ মনে নৰহয়। কি ভাবি কৈছা মোৰ মনে নৰয়। হে মৃত্যুক জয় কৰা বাছা সহজ নহয়, ও মৃত্যুক জয় কৰা বাছা সহজ নহয়। আৰু শুন বাছা 1000 বছৰ তপ কৰি এক ফল পোৱা নাই আধা বছৰতে বাছা কি কৰিবি আধা বছৰতে বাছা কি কৰিবি তই? পিতৃৰা দেখ লৈ নন্দী হৈ আশ্ৰম এৰি গইলা পিতৃৰা দেখ লৈ নন্দী আশ্ৰমেৰে গলা। পিতৃৰা দেখ লৈ নন্দী আশ্ৰমেৰে গলা। গভীৰ অৰণ্যৰ মাজে গমন কৰিলা গভীৰ অৰণ্যৰ মাজে গমন কৰিলা। ও নন্দী যাই ৰে পিতৃক প্ৰণাম কৰি নন্দী ঘূৰবনে যায় নন্দী কান্দি কান্দি যায় নন্দী কান্দি কান্দি যায় ও নন্দী যায় রে ও নন্দী যায় রে যায়। পিতৃক প্ৰণাম কৰে নন্দী ঘূৰবনে যায়। নন্দী কান্দি কান্দি যায়। নন্দী কান্দি কান্দি যায়। ও নন্দী যায় রে যায়। হরি মৃত্যু কহাবতী লয় বালক নন্দী মহামানী হৰি জয়তে আছে মৃত্যুৰ অধিপতি হে প্ৰভু মহেশ্বৰ জীৱদান দিয়া মোক মই দাসী কৰিছো মিনতি ও নন্দী যায়
কৰি আহে যায় হৰি তপ কৰে শিৱৰ ওচৰে হে প্ৰভু ফুল পানী নিৰুপায় হৈছো মই মৃত্যুদান দিয়া হে গোসাঁই নন্দী যায় ৰে নন্দে যায় ৰে ইতে প্ৰণাম কৰে নন্দে সৌৰভৰে যায় নন্দে কান্দে কান্দে যায় নন্দে কান্দে কান্দে যায় হে ভক্তৰ অধীন ভগৱান অ দেৱ পঞ্চানন হে ভক্তৰ স্তুতিত ভোলানাথে দিলা দৰ্শন হে ভক্তৰ স্তুতিত ভোলানাথে অ কি বিপদ হৈছে ভক্ত অতি শীঘ্ৰে কোৱা হে কিবা যদি বৰ লাগে কিবা যদি বৰ লাগে অ 1 কোটি জপ কৰো দিয়া মোক শক্তি ও প্ৰণাম ভোলানাথ ও গতে ও প্ৰণাম ভোলানাথ ও গতে অ আয়ুষে হৈছে মোৰ দিয়া শক্তি দান হে জৰা ব্যাধি মৃত্যুৰ পৰা অ কৰা পৰিত্ৰাণ হে জৰা ব্যাধি মৃত্যুৰ পৰা অ কৰা পৰিত্ৰাণ ওয়ে ওয়ে 1 কোটি জপ কৰি নন্দী শক্তি হৈলা পেটীখনে ভোলানাথ উপস্থিত হৈলা পেটীখনে ভোলানাথ উপস্থিত হৈলা ও ভোলানাথে বোলে মই অসন্তুষ্ট হৈছো এ অন্য যদি বৰ লাগে দিবলৈ বিচাৰো অ অন্য যদি বৰ লাগে দিবলৈ বিচাৰো অ নন্দী বোলে 2 কোটি জপিয়া মোক ও 3 কোটি জপ ও উদ্ধাৰ কৰাব ও 3 কোটি জপ ও উদ্ধাৰ কৰাব এনেকৈ 3 কোটি জপ হোৱাৰ পিছত
শুনা সৰ্বজন স্থিৰ কৰি মন কাছে যেন কথা হৈলা মৃত্যুক জয় কৰি অজয় অমৰ হৈ শিৱলোকে চলি গইলা আর শিৱলোকে চলি গইলা শুনা সৰ্বজন স্থিৰ কৰি মন কাছে যেন কথা হৈলা ও মৃত্যুক জয় কৰি অজয় অমৰ হৈ শিৱলোকে চলি গইলা আৰু শিৱলোকে চলি গইলা আর সূর্য সমকাৰী উজালি উঠিলা নন্দী আনন্দিত হৈলা উদ্ধাৰ হ'ল পূৰ্বপুৰুষ খিলাত মুনি দেখিলা স্বৰ্গলোকে চলি গইলা আর স্বৰ্গলোকে চলি গইলা শুনা সৰ্বজন স্থিৰ কৰি মন কাছে যেন কথা হৈলা মৃত্যুক জয় কৰি অজয় অমৰ হৈ শিৱলোকে চলি গইলা শিৱলোকে চলি গইলা ও খিলাত মুনিৰ কথা ৰাইজ এহি মানে এ ভক্ত নন্দীৰ কথা মই আৰু অলপ কওঁ। এ ভক্ত নন্দীৰ কথা মই আৰু অলপ কওঁ। পদুম ফুলৰ মালা শিবে নন্দীৰ গলে দিলা
ফুলৰ মালা শিৱে নন্দীৰ গলে দিলা লগে লগে 10 হাত 3 চকু হইলা লগে লগে 10 হাত 3 চকু হইলা আৰু তেতিক্ষণে নন্দী পাছে শিৱৰ নৃত্য আৰম্ভিলা হৰ হৰ हर हर बम बम